অলপতে চিৰাং জিলাৰ বিভিন্ন বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে আমচুৰ এটা সজাতি দলে। উল্লেখ্য যে দেওবাৰে আমচুৰ সভাপতি চৰকাৰৰ নেতৃত্বত যোৱা সজাতি দলটোৱে জিলাখনৰ ওদালগুৰি নামৰ অঞ্চলটো পৰিদৰ্শন কৰি বানাক্ৰান্তৰ অৱস্থাৰ বুজ লোৱাৰ লগতে বানাক্ৰান্তক জিলাখনৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকে কোনো ধৰণৰ সহায় সহযোগ নকৰা কথাটোত আক্ষেপ প্ৰকাশ কৰে। দলটোৱে পৰিদৰ্শন কালত বিভিন্ন অভাৱ অভিযোগৰ বুজ লৈ প্ৰশাসনক প্ৰয়োজনীয় খাদ্য বস্তু, শিশু খাদ্য, খোৱা পানী যোগান ধৰিবলৈ অনুৰোধ জনায়। উল্লেখ যে আগৰ বাতৰিতে আমি নিউজ নাইন অসমৰ দৰ্শকসকলক জনাইছিলো যে আই নদীৰ মথাউৰি ৰিং বান্ধ ছিঙি যোৱাৰ ফলত এই অঞ্চলৰ বহুকেইখন গাঁও জলমগ্ন হৈছিল। চিৰাঙৰ পৰা ইজাজুল হকৰ ৰিপৰ্ট, নিউজ নাইন অসম।